নমস্কাৰ, মই ঋতুস্মিতা। বিগত সাতটা দিনত মৰিয়নীৰ সদ্যপ্ৰাক্তন বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে কি কি কৰিলে? সাতটা দিনত ৰূপজ্যোতি কুৰ্মীয়ে তুলনী বিয়া খালে এখন। জন্মদিনৰ অনুষ্ঠানত উপস্থিত থাকিল তিনিজনৰ, শ্ৰাদ্ধত উপস্থিত থাকিল আঠজনৰ। সমবেদনা জনালে সোতৰটা পৰিয়ালক, দৰ্শন কৰিলে একৈশটা মন্দিৰ আৰু ছটা নামঘৰ। আমি তথ্য লৈ আহিছোঁ প্ৰাক্তন কংগ্ৰেছী বিধায়ক তথা বৰ্তমানৰ বিজেপি নেতা ৰূপজ্যোতি কুৰ্মীৰ ডায়েৰীৰ পৰা। সততে কোনো লোকেই নিজৰ ডায়েৰীৰ ৰাজহুৱা নকৰে অথবা লোকৰ ডায়েৰী পঢ়াটো উচিত নহয়, কিন্তু ৰূপজ্যোতি কুৰ্মীয়ে নিজেই ৰাজহুৱা কৰিছে নিজৰ দিনলিপি। সেইবাবেই ৰাইজলৈ আমি আগবঢ়াইছোঁ ৰূপজ্যোতি কুৰ্মীৰ সাতদিনীয়া দিনলিপি। কিন্তু তাৰ আগতে চাই লওঁ আহক অকণমান নিৰ্বাচনৰ কথা। উপ নিৰ্বাচন আহিছে, শীঘ্ৰে ৰাজ্যৰ ছটাকৈ সমষ্টিত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। ৰূপজ্যোতি কুৰ্মীয়ে কংগ্ৰেছ ত্যাগ কৰাৰ বাবে উপ নিৰ্বাচন অনুষ্ঠিত হ'ব মৰিয়নীটো। আনুষ্ঠানিক ঘোষণা নহ'লেও ৰূপজ্যোতি কুৰ্মীয়েই হয়তো বিজেপিৰ প্ৰাৰ্থী হ'ব মৰিয়নীৰ। সেইবাবেই এই মুহূৰ্তত ৰাইজৰ কাষত থকা মন্দিৰ অথবা নামঘৰলৈ যোৱা, শ্ৰাদ্ধত উপস্থিত থকা অথবা সমষ্টিৰ বিয়া, বিবাহ, বাৰ্ষিকী, জন্মদিনত উপস্থিত থকাটো খুবেই প্ৰয়োজনীয় ৰূপজ্যোতি কুৰ্মীৰ বাবে। সেই কাম কৰিছেও প্ৰাক্তন বিধায়কজনে। দিনটো সমষ্টিৰ ভিন্ন ঠাই পৰিদৰ্শন কৰি ৰূপজ্যোতি কুৰ্মীয়ে ৰাতিলৈ দিনটোৰ ডায়েৰী ৰাজহুৱা কৰে ফেচবুকত। ৰূপজ্যোতি কুৰ্মীৰ ফেচবুকৰ পৰা আমি তুলি ধৰিছোঁ তেখেতৰ সাতদিনীয়া ডায়েৰীৰ সাৰাংশ। এই সাতটা দিনত ৰূপজ্যোতি কুৰ্মীয়ে জাৰ্চি আৰু ফুটবল বিতৰণ কৰিলে 11খন ঠাইত। বিগত 7 ছেপ্টেম্বৰত বালিজান নলাপাৰা গাঁও আৰু হাতীপতি বাগানত ফুটবল আৰু জাৰ্চি বিতৰণ কৰিলে ৰূপজ্যোতি কুৰ্মীয়ে। 8 ছেপ্টেম্বৰত জাৰ্চি বিতৰণ কৰিলে সমষ্টিটোৰ 8খন বাগানত। 9 ছেপ্টেম্বৰত ৰূপজ্যোতি কুৰ্মীৰ হাতত সময় কম আছিল, মুখ্যমন্ত্ৰীৰ লগত যাব লগা হৈছিল নিমাতীঘাট। সময়ৰ নাটনিৰ বাবে সিদিনা ৰূপজ্যোতি কুৰ্মীয়ে জাৰ্চি বিতৰণ কৰিলে কেৱল এখন গাঁৱত। আনহাতে 11 আৰু 13 ছেপ্টেম্বৰত ৰূপজ্যোতি কুৰ্মীয়ে জাৰ্চি বিতৰণ কৰিলে 3টা স্থানত। ৰূপজ্যোতি কুৰ্মীয়ে এই 7টা দিনত শেহতীয়া সময়ত আত্মীয়ক হেৰুওৱা 17টা পৰিয়ালক বাসগৃহত উপস্থিত হৈ সমবেদনা জ্ঞাপন কৰিলে। ইয়াৰে 8জন লোকৰ আদ্য শ্ৰাদ্ধতো উপস্থিত থাকে ৰূপজ্যোতি কুৰ্মী। 6 ছেপ্টেম্বৰত 2টা শ্ৰাদ্ধ, 10 ছেপ্টেম্বৰত 3টা শ্ৰাদ্ধ আৰু 11 ছেপ্টেম্বৰত 1টা শ্ৰাদ্ধ আৰু 13 ছেপ্টেম্বৰত 2টা শ্ৰাদ্ধত উপস্থিত থাকে ৰূপজ্যোতি কুৰ্মী। 7টা দিনত 3টা জন্মদিনৰ অনুষ্ঠানতো উপস্থিত থাকিল কুৰ্মী। 6 ছেপ্টেম্বৰত ডায়েৰীত ৰূপজ্যোতি কুৰ্মীয়ে এশাৰী লিখিছে এনেকৈ। চেলেং ৰহথলা গাঁৱৰ সঞ্জয় নায়ক ডাঙৰীয়াৰ আদ্য শ্ৰাদ্ধত উপস্থিত হৈ পৰিয়ালটিক দেখা কৰাৰ লগতে বাবুল ভূমিজৰ এবছৰীয়া সন্তান নিখিলৰ জন্মদিনত উপস্থিত হৈ শুভেচ্ছা জ্ঞাপন কৰোঁ। সেইদিনা ৰূপজ্যোতি কুৰ্মীয়ে 2টা জন্মদিনৰ অনুষ্ঠানত উপস্থিত থকা বিপৰীতে 11 ছেপ্টেম্বৰত উপস্থিত থাকে আন এটা জন্মদিনৰ অনুষ্ঠানত। 7 দিনত 2খন বিয়া খালে ৰূপজ্যোতি কুৰ্মীয়ে, ইয়াৰে এখন তুলনী বিয়া। 10 ছেপ্টেম্বৰত ডায়েৰীত ৰূপজ্যোতি কুৰ্মীয়ে লিখিছে, হাঁচৰা চেতিয়া গাঁৱৰ সমাজকৰ্মী ৰঞ্জন গগৈ ডাঙৰীয়াৰ ছোৱালী অনন্যৰ তুলনী বিয়াত উপস্থিত থাকিলোঁ। আনহাতে 9 ছেপ্টেম্বৰৰ ডায়েৰীত ৰূপজ্যোতি কুৰ্মীয়ে লিখিছে, নকছাৰী বৰগাঁৱৰ মোহনজ্যোতি হাজৰিকাৰ শুভ বিবাহত পৰিয়ালটিক দেখা কৰোঁ। এই 7টা দিনত পূজা অথবা নিৰ্মাণ পৰ্যবেক্ষণৰ উদ্দেশ্যে ৰূপজ্যোতি কুৰ্মী উপস্থিত হয় 13টা মন্দিৰ আৰু 6টা নামঘৰত। 6 ছেপ্টেম্বৰত 1টা মন্দিৰ আৰু 1টা নামঘৰত উপস্থিত হয় ৰূপজ্যোতি কুৰ্মী। 7 ছেপ্টেম্বৰতো 1টা নামঘৰ আৰু 1টা মন্দিৰত উপস্থিত হয় কুৰ্মী। 10 ছেপ্টেম্বৰত ৰূপজ্যোতি কুৰ্মীয়ে 1টা নামঘৰ দৰ্শন কৰাৰ বিপৰীতে 8টা মন্দিৰৰ গণেশ পূজাতো উপস্থিত থাকে। একেদৰে 11 ছেপ্টেম্বৰতো ৰূপজ্যোতি কুৰ্মীয়ে দৰ্শন কৰে 2টা মন্দিৰ। ৰূপজ্যোতি কুৰ্মী এতিয়া ব্যস্ত। নিৰ্বাচনৰ প্ৰাক্ষণত সমষ্টিটোৰ বিয়া সকামৰ পৰা আৰম্ভ কৰি নামঘৰ মন্দিৰলৈ অথবা জন্মদিন আৰু তুলনী বিয়ালৈকে ব্যস্ত এতিয়া ৰূপজ্যোতি কুৰ্মী। প্ৰাক্তন বিধায়কজনৰ ডায়েৰী বিতংকৈ পঢ়িব খুজিলে তেখেতৰ ফেচবুকত চাই ল'ব আপুনি। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।